আজি খাবলৈ লৈছোঁ ৰঙালাও আগ জিকা বিলাহী মাছৰ তৰকাৰী তাৰপিছত আছে মাছ ফ্ৰাই এটা আছে কান্ধুলি মাছ এটা আছে ভাঙোন মাছ জলকীয়া বেঙেনা মাছৰ পেটু নাই তেল ওলাইছে ইমান ডাঙৰ মাছটো আৰু ক'ত পেটু ওলাব তেল খাৰ আৰু আছে এয়া চালাড তো আহক এতিয়া মই খোৱা আৰম্ভ কৰোঁ ফেচবুকত চাই আছে যদি পেজটো ফ'ল' কৰি দিব আৰু ইউটিউবত যদি চাই আছে ছাবস্ক্ৰাইব কৰি দিব বুলি বহুত বেছি আশা কৰিলোঁ বেছিকৈ ইম্পৰ্টেণ্ট এই মাছৰ খাৰটো বৰ ভাল লাগে খাই বেঙেনা মাছৰ পেটু খাৰটো খাই বৰ বেছি ভাল লাগে ক'লা জলকীয়া এটা এইটো মেচেককৈ কামুৰি দিয়া টেষ্টটোৱে বেলেগ কান্ধুলি কান্ধুলি ভজা খাবলৈ ভাল লাগে তাৰমানে ফ্ৰাই কৰা কান্ধুলি বিৰাট টেষ্টি গোটেইকেইটা আইটেমে খাই মানে বহুত বেছি টেষ্টি লাগিছে খাই জলকীয়াটো কামুৰি দিয়ে একদম আৰু নহয় মস্ত মাছ এপিচ কলঠি মাছৰ কলঠি